নমস্কাৰ, মই মৃগাংক মোহন দত্ত। আপুনি চাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ সংস্কৰণ লোকেল 18। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে যে ৰাজ্যখনৰ যিসকল নিবনুৱা, সেই নিবনুৱাসকলে চাকৰি পাছত নদৌৰি, সেয়া লাগিলে চৰকাৰীয়ে হওক বা ব্যক্তিগত খণ্ডই হওক, সেই চাকৰি পাছত নদৌৰি তেওঁলোকে নিজৰ ভৰিত নিজে থিয় দিবলৈ চেষ্টা কৰিছে। অসমত প্ৰচুৰ পৰিমাণে বৃষ্টিপাত হয়, মাটিৰ উৰ্বৰতা আছে, সেয়েহে বহুতে এতিয়া খেতি পথাৰলৈ মন দিছে, বহুতে কৃষি বিপ্লৱ কৰিব। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে অসম মুলুকত এক বিশেষ ব্যৱসায়, সেই ব্যৱসায় হৈছে ছাগলী ব্যৱসায়। ছাগলী পালনৰ জৰিয়তে অসমৰ নিবনুৱাসকল সংস্থাপিত হ'ব পাৰে, কিন্তু ছাগলী পালন কৰিবলৈ চৰকাৰৰ তৰফৰ পৰা কিবা বিশেষ ব্যৱস্থা কৰিছেনে? আজি আমি ৰাজ্য চৰকাৰৰ বিশেষ কেইখনমান আঁচনি সম্পৰ্কে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। হাঁহ কুকুৰা পশুধন নিগমৰ পৰা কেনেধৰণে ৰাজ্যৰ নিবনুৱাসকলৰ বাবে বিশেষ ছাবচিডি লোনৰ ব্যৱস্থা কৰিছে, অন্যহাতেদি আজি আমি জনাবলৈ চেষ্টা কৰিম ৰাজ্য চৰকাৰৰ তৰফৰ পৰা ছাগলী পালকসকলৰ সুবিধাৰ কাৰণে বা স্বাস্থ্যসন্মত ছাগলী মাংসৰ যোগানৰ বাবে কেনেধৰণৰ ভূমিকা গ্ৰহণ কৰিছে। ৰাজ্যখনত প্ৰচুৰ পৰিমাণে আমাৰ বৃষ্টিপাত হয়, কিন্তু ইয়াৰ পাছতো ৰাজ্যৰ যুৱক যুৱতী তথা নিবনুৱাসকলে কোনোধৰণেই কৃষি কৰ্মত মনোযোগ নিদিয়াৰ অভিযোগ উত্থাপন বাৰে বাৰে হৈ আহিছে। শেহতীয়াকৈ ৰাজ্যখনত দেখিবলৈ পোৱা গৈছে কৃষি আন্দোলন। ৰাজ্যৰ ভিন্ন প্ৰান্তত চৰকাৰৰ যিকোনো আঁচনি কথা নাভাবি সাধাৰণতে নিজৰ ভৰিৰ ওপৰত থিয় দিবলৈ চেষ্টা কৰিছে একাংশ নিবনুৱাই। আমাৰ অসম মুলুকত যিসমূহ ছাগলীৰ উৎপাদন হয়, এই উৎপাদনসমূহে ৰাজ্যত প্ৰয়োজন হোৱা যি ছাগলী মাংসৰ চাহিদা, এই চাহিদা পূৰণ কৰিব নোৱাৰে, সেয়েহে বহিৰাজ্যৰ পৰা ছাগলীসমূহ আমদানি কৰা হয়। কিন্তু এই ছাগলীসমূহ আৰু আমি বহিৰাজ্যৰ পৰা কিমান আমদানি কৰিম? বিভিন্ন প্ৰজাতিৰ ছাগলীৰ লগতে বহিৰাজ্য ছাগলীয়ে অসমৰ বজাৰ ভৰি পৰিছে। থলুৱা যিসমূহ আমাৰ ছাগলী, এই ছাগলীতকৈ দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বজাৰসমূহত বহিৰাজ্যৰ ছাগলী, আৰু এই প্ৰজাতিৰ ছাগলীসমূহৰ বাবে একাংশ বনীয়া বা বহিৰাগত লোকে বৰ্তমানলৈকে মুনাফা আদায় কৰি আহিছে। শেহতীয়াকৈ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিশেষ ব্যৱস্থা লৈছে নিবনুৱা যুৱক যুৱতীসকলৰ বাবে। নিবনুৱা যুৱক যুৱতীসকলৰ বাবে হাঁহ কুকুৰা পশুধন নিগমৰ পৰা ছাবচিডি লোনৰ বিশেষ ব্যৱস্থাও কৰিছে। হাঁহ কুকুৰা পশুধন নিগমৰ অধ্যক্ষ মনোজ শইকীয়াই অসমৰ নিবনুৱাসকলৰ বাবে কি কি ব্যৱস্থা কৰিছে সেই সম্পৰ্কে আগবঢ়োৱা প্ৰতিক্ৰিয়া আমি আপোনালোকক শুনাম, কিন্তু তাৰ পূৰ্বে আপোনালোকক দেখুৱাইছোঁ এয়া এখন নগাঁৱৰ ছাগলী ফাৰ্ম। নগাঁৱৰ মন ভূঞাৰ নেতৃত্বত গঢ়ি উঠিছে এই ছাগলী ফাৰ্মখন। অসমীয়া খিলঞ্জীয়া ব্যৱসায়ী মন ভূঞাই ছাগলী পালনৰ জৰিয়তে স্বাৱলম্বী হৈ উঠিছে। মন ভূঞাৰ যি পৰিয়াল, সেই পৰিয়াল খুব সুন্দৰভাৱে ছাগলী পালনৰ জৰিয়তে চলাই নিবলৈ সক্ষম হৈছে মন ভূঞাই। অন্যহাতেদি মন ভূঞাই ৰাজ্যৰ থলুৱা ছাগলীৰ প্ৰজাতিৰ লগতে বহিৰাজ্যৰ বহু ছাগলীৰ প্ৰজাতি ইতিমধ্যেই পালন কৰাও দেখিবলৈ পোৱা গৈছে। অন্যহাতেদি শেহতীয়াকৈ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা মোবাইল ভেনৰ ব্যৱস্থা কৰিছে, যি মোবাইল ভেনৰ জৰিয়তে গাঁৱে গাঁৱে যিসকল ছাগলী পালক আছে সেই ছাগলী পালকসকলৰ ঘৰত চিকিৎসা প্ৰদান কৰিব ৰাজ্য চৰকাৰৰ তৰফৰ পৰা। বিশেষকৈ ভেটেনেৰী ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা গাঁৱৰ যিসকল ছাগলী পালক, তেওঁলোকৰ বাবে ছাগলীসমূহৰ যাতে কোনো বেমাৰ বা ৰোগত আক্ৰান্ত হ'ব নোৱাৰে তাৰ বাবে বিশেষ ব্যৱস্থা অব্যাহত ৰাখিছে। মোবাইল ভেনৰ জৰিয়তে আপোনাৰ ঘৰতেই যেন উপস্থিত হ'বগৈ এতিয়াৰ পৰা চিকিৎসক। আমি এই মুহূৰ্তত হাঁহ কুকুৰা পশুধন নিগমৰ অধ্যক্ষ মনোজ শইকীয়াৰ সেই বিশেষ প্ৰতিক্ৰিয়া শুনাবলৈ চেষ্টা কৰিছোঁ, যাৰ জৰিয়তে ৰাজ্যৰ নিবনুৱাসকল কিছু পৰিমাণে হ'লেও উপকৃত হ'ব পাৰিব। আমাৰ ৱেবছাইটৰ জৰিয়তে তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে বা আমাৰ কাৰ্যালয়ত আহিও তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে, আৰু ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে কোনো ফিজ নাই। তেওঁলোকক খোৱা লোৱাৰ সুবিধাখিনি আমি দিওঁ, এই ধৰণৰ সুবিধা গোটেইখিনি আছে। প্ৰমাণ পত্ৰ আমি বিতৰণ কৰোঁ তেওঁলোকৰ মাজত চৰকাৰীভাৱে, এই গোটেইখিনি সুবিধা ইয়াত ৰখা হৈছে। আমাৰ ৰাজ্যত বৰ্তমানে বিশেষভাৱে ছাগলী পালন আৰু গাহৰি পালন বা ছাগলী উৎপাদন আৰু গাহৰি উৎপাদন, এই দুয়োটা এতিয়া যথেষ্ট চাহিদাপূৰ্ণ এক ব্যৱসায় হিচাপে ৰূপান্তৰিত হৈছে। কাৰণ যথেষ্ট পৰিমাণৰ ছাগলী আমাৰ জনসাধাৰণে আহাৰ হিচাপে যিহেতু মাংস তাক গ্ৰহণ কৰে, সেইকাৰণে ৰাজ্যখনত ছাগলী চাহিদা যথেষ্ট বেছি। আৰু তাৰ কাৰণে ছাগলী যিসকলে উৎপাদনৰ লগত জড়িত হ'ব বিচাৰে তেওঁলোকেও বিভিন্ন ধৰণৰ আঁচনি আছে, আঁচনিত তেওঁলোক জড়িত হৈ সুবিধা ল'ব পাৰে।
আৰু ছাগলীৰ কাৰণে এখন মুক্ত বজাৰ আমাৰ সন্মুখত পৰি আছে। সেই বজাৰখন আমি কেনেকৈ দখল কৰিম বা সেই বজাৰখনত আমি কেনেকৈ সোমাম এই কথাটো কিন্তু আমি এই সুযোগটো আমি লোৱাৰ সময় আহি পৰিছে। নহ'লে বহিৰাজ্যৰ পৰাও ছাগলী অসমলৈ আমদানি কৰা হয়, আমি যদি নিজৰ বজাৰখন থকাৰ পিছতো সেই সুবিধাটো আমি গ্ৰহণ কৰিব নোৱাৰোঁ, তেতিয়া এই এক দুৰ্ভাগ্যজনক কথা হ'ব। আৰু তাৰ কাৰণে আমাৰ গুৱাহাটীতে এখন ছাগলীৰ বজাৰ আছে যিখন আমাৰ এই কেম্পাছতে আছে। এই বজাৰত প্ৰতিদিনে বিভিন্ন ঠাইৰ পৰা ছাগলী আহে, অসমৰ বিভিন্ন স্থানৰ পৰা। আৰু মই ভাবোঁ যে যুৱ বন্ধুসকলে, যুৱক যুৱতীসকলে এই ধৰণৰ কথাৰ লগত জড়িত হওক, কাৰণ বেছি কষ্টকৰ নহয়। আৰু তাৰ কাৰণে ছাগলী ফাৰ্ম কৰিলে যিখিনি চিকিৎসা সেৱাৰ প্ৰয়োজন সেইখিনি আমাৰ বিভাগীয়ভাৱে পাব, তাৰ মেডিচিন বিভাগীয়ভাৱে বিনামূলীয়াভাৱে পাব, ভেকচিন বিনামূলীয়াভাৱে বিভাগৰ পৰা পাব। এতিয়া আমাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা মোবাইল ভেটেনেৰি কিছু ভেনৰ ব্যৱস্থা কৰা হৈছে। সেই ভেনসমূহ, সেই ভ্ৰাম্যমান যিবোৰ চিকিৎসা সেৱাৰ ব্যৱস্থা, এয়া ঘৰতে গৈ চিকিৎসা কৰাৰ এক সুবিধা এতিয়া আহিছে। ইমানখিনি সুবিধা থকাৰ পিছত আমি যদি সেইখিনি সুবিধা নলওঁ, তেতিয়াহ'লে হয়তো আমি এই গোটেই বৃত্তিটো আমি আনৰ ওপৰত নিৰ্ভৰশীল হোৱাৰ বাহিৰে হয়তো বেলেগ ব্যৱস্থা নাথাকিব। চব উচ্চতম ন্যায়ালয় আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰায়দানৰ পিছত ভাৰত চৰকাৰে অসমতো প্ৰতিখন জিলাত বিজ্ঞানসন্মত কচাইখানা নিৰ্মাণ কৰাৰ কাৰণে নিৰ্দেশ দিছিল। আৰু সেই নিৰ্দেশৰ ভিত্তিত অসম পশুধন নিগমে অসমৰ প্ৰতিখন জিলাত এনেধৰণৰ বিজ্ঞানসন্মত কচাইখানা নিৰ্মাণ কৰিছিল। আৰু এতিয়া গুৱাহাটী খানাপাৰাত সেই ধৰণৰ কচাইখানা আছে, বা নগাঁৱত আছে, বা গোলাঘাটত আছে, আমাৰ যোৰহাটত আছে, ডিব্ৰুগড়ত নিৰ্মাণ হৈ আছে, তেজপুৰ, লখিমপুৰ, শিলচৰ, বঙাইগাঁও, নলবাৰী ইত্যাদি বিভিন্ন স্থানত এই ধৰণৰ কচাইখানা আছে। কিন্তু কচাইখানাটো মানে চলিব লাগিলে, বিজ্ঞানসন্মত ছাগলী মাংস গ্ৰাহকৰ মাজলৈ যাব লাগিলে, তাৰ প্ৰাৰম্ভিক যিটো ব্যৱস্থা, এই ব্যৱস্থাটো হ'ল বজাৰসমূহৰ ওপৰত নিয়ন্ত্ৰণৰ ব্যৱস্থা। আৰু সেই নিয়ন্ত্ৰণৰ ব্যৱস্থাটো আমাৰ হাতত নাই, সেইটো আছে স্থানীয় যি পৌৰসভা, সেই পৌৰসভাৰ হাতত, গুৱাহাটী পৌৰ নিগমৰ হাতত। আৰু পৌৰসভা আৰু পৌৰ নিগমে যদি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে, তেতিয়াহ'লে গ্ৰাহকে স্বাস্থ্যসন্মত ছাগলীৰ মাংস আহাৰ হিচাপে গ্ৰহণ কৰাৰ ক্ষেত্ৰত বিশেষ অসুবিধা নাথাকিব। সেইকাৰণে আমি স্থানীয় প্ৰশাসন, বিশেষভাৱে জিলা প্ৰশাসন আৰু পৌৰ যিবিলাক সভা বা পৌৰ নিগম আছে, তেওঁলোককো আমি অনুৰোধ জনাইছোঁ ইতিমধ্যে আমাৰ তৰফৰ পৰা, যাতে ইয়াৰ ক্ষেত্ৰত এটা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হয়। নহ'লে এটা অস্বাস্থ্যকৰ পৰিৱেশত কথা ছাগলীয়ে জনসাধাৰণৰ শৰীৰৰ কাৰণে অধিক ক্ষতিকাৰক হ'ব পাৰে, আৰু সেই কথাটো বিবেচনা কৰিয়ে আমি গ্ৰাহকসকলক স্বাস্থ্যসন্মত মাংস যোগান ধৰিবলৈ আমাৰ নিগম আমি বদ্ধপৰিকৰ, আৰু তাৰ কাৰণে আমাৰ যিটো প্ৰস্তুতি, সেই প্ৰস্তুতি আমি সম্পূৰ্ণ কৰিছোঁ। এয়া আছিল হাঁহ কুকুৰা পশুধন নিগমৰ সদস্য মনোজ শইকীয়াৰ প্ৰতিক্ৰিয়া। মনোজ শইকীয়াই খুব স্পষ্টকৈ কৈছে, ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিশেষ ব্যৱস্থা ৰখা হৈছে পশুপালকসকলৰ বাবে। যিসকল লোকে পশুপালন কৰিব বিচাৰে তেওঁলোকৰ বাবে সদায় দুৱাৰ খোলা আছে ৰাজ্যৰ চৰকাৰৰ হাঁহ কুকুৰা পশুধন নিগমত। অন্যহাতেদি ৰাজ্যৰ নিবনুৱাসকলৰ বাবে বিভাগটোৰ তৰফৰ পৰা বিশেষ ট্ৰেইনিং তথা কৰ্মশালাৰ ব্যৱস্থা কৰা হৈছে। হাঁহ কুকুৰা পশুধন নিগমৰ তৰফৰ পৰা দিয়া এই ট্ৰেইনিং তথা কৰ্মশালাৰ জৰিয়তে ৰাজ্যৰ নিবনুৱা যুৱক যুৱতী তথা পশুপালন কৰিবলৈ আগবাঢ়ি অহা যুৱকসকলে কিছু আভাস পাব, আৰু এই ট্ৰেইনিং লোৱাৰ পৰৱৰ্তী পৰ্যায়তে তেওঁলোকক দিয়া হ'ব বিশেষ ছাবচিডি লোন, যি লোনৰ আবেদনৰ পাছতেই তেওঁলোকে তেওঁলোকৰ অঞ্চলৰ অন্তৰ্গত যিসমূহ বেংক আছে সেই বেংকৰ পৰা তেওঁলোকে লোন লাভ কৰিব। ৰাজ্যৰ নিবনুৱাসকলৰ বাবে এয়া যেন এক আশাৰ বতৰা। প্ৰায় 50% ছাবচিডি লোনৰ জৰিয়তে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিশেষ ব্যৱস্থা ৰাখিছে অসম পশুধন নিগমে। অসমৰ নিবনুৱা যুৱক যুৱতী তথা পশুপালনৰ বাবে আগ্ৰহী যুৱক যুৱতীসকলৰ বাবে যেন ৰাজ্য চৰকাৰৰ অসম পশুধন নিগমে ৰাখিছে এই বিশেষ ব্যৱস্থা। এই বিশেষ আঁচনিৰ জৰিয়তে প্ৰায় 50% ৰেহাই মূল্য তথা ছাবচিডি মূল্যত আপোনালোকে লোন লৈ কিছু পৰিমাণে সংস্থাপিত হ'ব পাৰিব। ৰাজ্য চৰকাৰৰ এই আঁচনি সম্পৰ্কে জানিবলৈ আপোনালোকে ছাবচিডি লোনৰ বিষয়ে আৰু সবিশেষ জানিব বিচাৰিলে ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলে বিভাগীয় কাৰ্যালয়ত আহি যোগাযোগ কৰিব পাৰে।